হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ নিচেই কাষতে থকা গেণ্ডাৰবিল গাঁৱত নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহৰ টিলিঙৰ বাবে মই ইয়াতে আহিছোঁ। এয়া মোৰ ওচৰত আছে গাঁওবাসী, তেওঁলোকৰ পৰা জানিব বিচাৰিম কেনে আছে এনে খবৰবিলাক, ভালে আপোনালোকৰ? ভাল ভাল ভাল। আপোনালোকৰ গাঁওখন কোকৰাঝাৰ টাউনৰ ওচৰতে আছে? ওচৰতে। চৰকাৰৰ পৰা কি কি সুবিধা পাইছে আপোনালোকে? আমি চৰকাৰৰ পৰা একো সুবিধা পোৱা নাই, অৰুণোদয় আঁচনি পায়, কোনোবা ঘৰ পায়, আমি একোৱে পোৱা নাই এইখিনি। আৰু কেইগৰাকী মহিলা আছে, বয়সস্থ মহিলা আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম। বাইদেউ, আপোনালোকে চৰকাৰৰ পৰা কি কি সুবিধা পাইছে এনে? পাইছোঁ, অৰুণোদয় পাইছোঁ, বুঢ়া পেঞ্চন পাইছোঁ, ঘৰ নাই পাওঁ। ঘৰ নাই পোৱা? আপুনি? ময়ো ঘৰ পাইছোঁ, যে এইবাৰো পালোঁ একটা ঘৰ 2011 চনৰ। আৰু অৰুণোদয় শুনাই পঠাই বুদ্ধ লিখা পঢ়া নাজানো, ধাচি নাপাওঁ, শুনাই বোলে ধাৰ নাপাওঁ আৰু কি, বেলেগক দেখাং ক'ব নাপায়। এইবিলাক আমি চেয়াৰমেনে কৈছে এই ঘৰটা পাৱাৰ জব কাৰ্ডৰ পইচা পাং নাই, এই চেয়াৰমেনে কৈছে আপডেট কৰি আনা, তাৰপিছত মই কাম কৰি দিম আৰু কি, এনেকুৱা কৈছে। এইবিলাক যাম চেয়াৰমেনে, আপডেট কৰিব পৰা নাই। আৰু উজ্জ্বলা যোজনা, তাৰ ভিতৰত কিবা গেছ চিলিণ্ডাৰ পাইছোঁ? অঁ পাইছোঁ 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 পাইছোঁ, গেছ চিলিণ্ডাৰ পাইছোঁ, কাৰেণ্ট পাইছোঁ, ফ্ৰী চব পাইছোঁ আৰু কি, মই পাইছোঁ। আপুনি কি কি নাপালে? উজ্জ্বলা কি নাই পাওঁ, ঘৰ নাই পাওঁ। আৰু এগৰাকী দাদা আছে, তেওঁৰ পৰা জানিব বিচাৰিম, যিহেতু আপোনালোকে গেণ্ডাৰবিলৰ বাসিন্দা, বহু বছৰ ধৰি কোকৰাঝাৰ চহৰৰ ওচৰতে আছে, চৰকাৰখনৰ কাম কাজ কেনে লাগিছে বৰ্তমান? চৰকাৰৰ কাম কাজ নাই, কমি গৈছে, চব কমি গৈছে, তথাপিও তেওঁলোকে মানে নিশ্চিত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আৰু তেওঁলোকে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ যি চাইকেল নহয় টিলিঙা, সেই চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ জৰিয়তে জানিব দিছে যে চৰকাৰে কিছু ক্ষেত্ৰত ৰাইজক সহায় কৰিছে, যদিও কিছু ক্ষেত্ৰত বাকী আছে আৰু আশা কৰিছে তেওঁলোকে এইখিনিও হ'ব। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ নিচে ওচৰতে থকা কোকৰাঝাৰ চাহ বাগিচা, নিউজ 18 অসম নৰ্থ ইষ্টৰ যি চাইকেল নহয় টিলিঙা, সেই অনুষ্ঠানৰ বাবে ইয়াতে আহিছোঁ। মই জানিব বিচাৰিম ইতিমধ্যে চাহ বাগিচাখনত যিসকল কৰ্মৰত মহিলা আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম, তেওঁলোকে চৰকাৰৰ পৰা কি কি সুবিধা পাইছে, আৰু তেওঁলোকৰ শ্ৰমিকৰ যি মজুৰি সেয়া বৃদ্ধি হৈছেনে নাই মই জানিবলৈ চেষ্টা কৰিম। বাইদেউ, চাহপাত তুলি আছে ন? এইখন কি চাহ বাগিচা বুলি কয়? কোকৰাঝাৰ, কোকৰাঝাৰ। আপোনালোকৰ যিটো দৈনিক মজুৰি বৰ্তমান কিমানকৈ দি আছে চৰকাৰে? 233 টকা। কিমান বছৰ হৈছে কাম কৰা এইখন বাগানত? 50 60। আৰু চৰকাৰে বিভিন্ন ধৰণৰ সুবিধা দিছে মাজে মাজে? ঘৰ পাইছে নে আপোনালোকে? চৰকাৰী ঘৰ পাইছে? ৰেচন টেচন পায় না? পাইছে। বাকী চৰকাৰৰ কাম কাজ ঠিকে আছে? হয়, তেওঁ ইতিমধ্যে জানিব দিছে বাগানত কাম কৰিছে যদিও তেওঁলোকে চৰকাৰৰ পৰা বিভিন্ন ধৰণৰ সুবিধা পাইছে, চৰকাৰী গৃহকে আৰম্ভ কৰি ৰেচন তেওঁলোকৰ যি মজুৰি সেয়াও পাইছে। বৰমা, কিমান বছৰ হ'ল আপোনাৰ কাম কৰি এইটো বাগানত? 20 বছৰমান হ'ল। বাকী যি চৰকাৰৰ যিবিলাক সুবিধা, যেনিবা আপোনালোকৰ বেমাৰ আজাৰ কাৰণে সুবিধা দিছে নে নাই? হস্পিটেল টস্পিটেল আছে নে? আছে আছে আছে, চব সুবিধা আছে না? আছে। কাৰেণ্ট পাইছে? পাইছে। বাকী চৰকাৰৰ যিটো মানে ইলেকশ্যন আহি আছে, আগন্তুক নিৰ্বাচন আহি আছে, কেনে কিবা এটা অনুভৱ হৈছে না? হৈছে। হয়, তেওঁলোকে জানিব দিছে যিহেতু আগন্তুক নিৰ্বাচন আহি আছে, কিন্তু তেওঁলোকৰ যি মজুৰি সেয়া তেওঁলোকে সঠিকভাৱে পাই আছে, আৰু চিকিৎসা সেৱাৰ ক্ষেত্ৰতো তেওঁলোকে যেনেধৰণৰ সুবিধা পাব লাগে সেইটো পাইছে। মুঠতে কোকৰাঝাৰ চহৰৰ যি গাঁতে লাগি থকা গৌৰাঙৰ কাষৰ কোকৰাঝাৰ চাহ বাগিচা, এই চাহ বাগিচাখনে অৰ্থনৈতিক দিশতে ভূমিকা গ্ৰহণ কৰি আহিছে। তেওঁলোকে কৈছে যে তেওঁলোকে চৰকাৰৰ বিভিন্ন ধৰণৰ সুবিধাসমূহ পাইছে।